মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোক সকলোৱে সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাদেৱক চিনি পোৱা নহয় জানো? আজি মই তোমালোকৰ পঞ্চম শ্ৰেণীৰ অসমীয়া পাঠ্যপুথিত থকা ডক্টৰ ভূপেন হাজৰিকাদেৱে লিখা অসম আমাৰ ৰূপহী গীতটি শুদ্ধকৈ পঢ়িবলৈ আৰু গাবলৈ শিকাই দিম। তোমালোকে ভিডিঅ'টি চাই অভ্যাস কৰিবা। অসম আমাৰ ৰূপহী, অসম আমাৰ ৰূপহী, গুণৰো নাই শেষ। ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ। গোটেই জীৱন বিচাৰিলেও অলেখ দিৱস ৰাতি, অসম দেশৰ দৰে নেপাওঁ ইমান ৰসাল মাটি। চিৰবিনন্দীয়া তোমাৰ সেউজ পৰিৱেশ, ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ। বহাগতে আমাৰে আই মহুৰা হৈ ঘূৰে, মাঘত সোণৰ হাতেৰে লখিমী আদৰে। শৰৎ নিশাই তৰাৰে সজায় আইৰে কেশ, ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ। পাহাৰ ভৈয়াম একে কৰা ৰামধেনুৰে দৰে, তোমাৰ ভাষাৰ মৰমবোৰে মিলন সেতু গঢ়ে। লোহিতৰে বহল পাৰক প্ৰণিপাত কৰোঁ, জন্ম ললোঁ ইয়াতে যেন মৰোঁ। পাম ক'ত এনে মধুৰ ৰূপৰ সমাৱেশ, ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ। এতিয়া আহাচোন আমি গীতটি গাবলৈ চেষ্টা কৰোঁ। অসম আমাৰ ৰূপহী গুণৰো নাই শেষ, ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ। অসম আমাৰ ৰূপহী গুণৰো নাই শেষ, ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ। গোটেই জীৱন বিচাৰিলেও অলেখ দিৱস ৰাতি, অসম দেশৰ দৰে নেপাওঁ ইমান ৰসাল মাটি। চিৰবিনন্দীয়া তোমাৰ সেউজ পৰিৱেশ, ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ। বহাগতে আমাৰে আই মহুৰা হৈ ঘূৰে, মাঘত সোণৰ হাতেৰে লখিমী আদৰে। শৰৎ নিশাই তৰাৰে সজায় আইৰে কেশ, ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ। পাহাৰ ভৈয়াম একে কৰা ৰামধেনুৰে দৰে, তোমাৰ ভাষাৰ মৰমবোৰে মিলন সেতু গঢ়ে। লোহিতৰে বহল পাৰক প্ৰণিপাত কৰোঁ, জন্ম ললোঁ ইয়াতে যেন মৰোঁ। পাম ক'ত এনে মধুৰ ৰূপৰ সমাৱেশ, ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ। অসম আমাৰ ৰূপহী গুণৰো নাই শেষ, ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ। ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ, ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ। ধন্যবাদ।